Hello everyone, welcome to my YouTube channel. আজি আমি এইটো ভিডিঅ'ত ক্লাছ 10 মেথছৰ চেপ্টাৰ 7 অনুসৰণি 7.2 কুৱেশ্যন নম্বৰ 4, 5 আৰু 6 এই তিনিটা কুৱেশ্যন ডিছকাছ কৰিম। সো ভিডিঅ' ষ্টাৰ্ট কৰাৰ আগত যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিবা। সো কুৱেশ্যন নম্বৰ 4ত চোৱা কি কৈছে -1,6 বিন্দুটোৱে -3,10 আৰু 6,-8 বিন্দু সংযোগী ৰেখাক কি অনুপাতত ভাগ কৰিব। সো কুৱেশ্যনটো আমি বুজি লওঁ। চোৱা কি কৈছে আমাক তিনিটা বিন্দু দি আছে। এই -1,6 বিন্দুটোৱে কৈছে এই দুইটা বিন্দু সংযোগী ৰেখাক, তাৰমানে এই দুইটা বিন্দু হ'ব এই সাইডত, ঠিক আছে। এই দুইটা বিন্দু সংযোগী ৰেখাক, তাৰমানে এইটো হ'ব -3,10 আৰু এইটো হ'ব 6,-8। এই দুইটা বিন্দুৱে এডাল ৰেখা সৃষ্টি কৰিছে আৰু এই ৰেখা -1,6 বিন্দুটোৱে, সাপোজ ধৰক ইয়াতে -1,6 বিন্দু আছে। এই -1,6 বিন্দুটোৱে কি কৈছে কি অনুপাতত ভাগ কৰিব সেইটো আমাক ওলাব লাগে, ঠিক আছে। তাৰমানে আমাক m1 m2 এইটো ওলাব লাগে, কি অনুপাতত ভাগ কৰিব এইটো ওলাব লাগে। এতিয়া তোমালোকে জানা যদি px, y এটা বিন্দুৱে m1:m2 অনুপাতত ভাগ কৰে তেতিয়াহ'লে ফৰ্মুলা কি আছিল? px, y ৰ স্থানাংক আছিল আমি জানো m1x2 প্লাছ m2x1 ডিভাইডেড বাই m1 প্লাছ অফ m2, m1y2 প্লাছ m2y1 ডিভাইডেড বাই m1 প্লাছ অফ m2। এইটো হ'ল px, y ৰ স্থানাংক। আৰু এটা ফৰ্মুলা আছে, অল্টাৰনেটিভলি কিছুমানে এইটো ফৰ্মুলা লিখে যদি k:1 অনুপাতত। এই কনচেপ্টটো মই বুজাই দিছোঁ। চোৱা m1:m2 অনুপাতত যদি ভাগ কৰে তেতিয়াহ'লে এইটো ফৰ্মুলা। এতিয়া আমি এই m1:m2ক আমি চোৱা কেনেকৈ লিখিব পাৰোঁ, m1/m2। চোৱা m2 দি ইয়াক ডিভাইড কৰি দিয়ে, এই দুয়োটাক m2 দি যদি মই ইয়াকে ডিভাইড কৰি দিওঁ চোৱা তেতিয়াহ'লে m2 কেঞ্চেল কৰি ইয়াতে কি থাকিব 1 আৰু এইটো হ'ব m1/m2 কিমান হৈ যাব m1/m2 1। এতিয়া চোৱা এই যিটো m1/m2 আছে, ঠিক আছে, এইটো এটা সাপোজ ধৰা এইটো m1 4, m2 কিমান 2, তেতিয়াহ'লে 4/2 এইটো আল্টিমেটলি নাম্বাৰ হ'ব 2। চ' এই m1/m2ক মই কি ধৰিব পাৰোঁ, k ধৰিব পাৰোঁ, ঠিক আছে। চ' সেইটোক আমি লিখিব পাৰোঁ m1/m2 জেগাত আমি লিখিব পাৰোঁ k:1। চ' ছেইম কনচেপ্ট। চ' k:1 যদি অনুপাতত ভাগ কৰে তেতিয়াহ'লে ফৰ্মুলাটো এই যিটো ফৰ্মুলা আছে ইয়াৰ পৰা আমি ফৰ্মুলাটো লিখিব পাৰোঁ, ঠিক আছে। একো নাই, তেতিয়াহ'লে কি হ'ব ফৰ্মুলাটো হ'ব kx2 প্লাছ অফ x1 ডিভাইডেড বাই k প্লাছ অফ 1, ky2 প্লাছ অফ y1 ডিভাইডেড বাই k প্লাছ অফ 1। এইটো ফৰ্মুলা হ'ব px, y। কেনেকৈ আহিব মই বুজাই দিওঁ। চোৱা আমি কি কৰিছোঁ m1/m2, ঠিক আছে। চ' এই যিটো ফৰ্মুলা আছে, এইটো যিটো ফৰ্মুলা, এই ফৰ্মুলাত m1/m2 কৰা। চ' মই বুজাই দিছোঁ আগতে ফৰ্মুলাটো। চ' তোমালোকে এই ফৰ্মুলাবিলাক ৰেডিমেড পাই যাবা, কিতাপত সকলো টিচাৰে কৈ দিব। বাট এই ফৰ্মুলাটো কেনেকৈ আহিল, এই ইয়াৰ পৰা এই যিটো ফৰ্মুলা আমি ইয়াৰ পৰা এইটো ফৰ্মুলা আমি কেনেকৈ পাম মই ইয়াৰ পৰা বুজাই দিছোঁ। এইবিলাক অংক তোমালোকে এইবিলাক কনচেপ্ট কোনেও বুজাই নিদিয়ে। চ' আমি কি কৰিছোঁ m1/m2। চ' মই কি কৰিম এই ইয়াতে m2 দি চবক ডিভাইড কৰি দিম, m2 দি চবক ডিভাইড কৰি দিম, m2 চবক m2 দি ডিভাইড কৰা। চোৱা m2 কেঞ্চেল যাব, এইটো কেঞ্চেল যাব, এইটো কেঞ্চেল যাব, কি থাকিব চোৱা মই ইয়াতে লিখি দিছোঁ আগতে m1/m2 x2 প্লাছ m2/m2 x1 ডিভাইডেড বাই এই m1/m2 প্লাছ অফ m2/m2। তাৰমানে মই কি কৰিছোঁ চোৱা এই যিটো আছে এইটো চবক m1/m2 দি ডিভাইড কৰি দিছোঁ, এইটোক চবক m2 দি ডিভাইড কৰি দিছোঁ। এতিয়া চোৱা কি হ'ব, এইটো কেঞ্চেল যাব, কেঞ্চেল কৰি কি থাকিব m1/m2 অনলি 1 হৈ যাব, ঠিক আছে। এইটো 1 হৈ যাব আৰু m1/m2 কি কৰিছোঁ আমি k ধৰিছোঁ, তেতিয়াহ'লে এইটো হ'ল আমাৰ কি kx2 প্লাছ অফ x1 ডিভাইডেড বাই m1/m2 মানে k আৰু এইটো হ'ব 1। তো এইটো চোৱা ফৰ্মুলা আহি গ'ল kx2 প্লাছ অফ x1 ডিভাইডেড বাই k প্লাছ অফ 1, এইটো পাই গ'ল আমি। চিমিলাৰলি ইয়াতে মই কি কৰিম m2 দি ডিভাইড কৰি দিম, এই যিটো পাৰ্ট আছে এইটোক m2 দি ডিভাইড কৰি দিয়া। চোৱা m1/m2 y2 প্লাছ m2/m2 y1 ডিভাইডেড বাই m1/m2 প্লাছ m2/m2। এতিয়া চোৱা এইটো কেঞ্চেল কৰি কি থাকিব 1 থাকিব, m1/m2 মানে কি k, m1/m2 মানে k,
m2 কেঞ্চেল কৰি y থাকিব এতিয়া চোৱা ky2 প্লাছ y1 ky2 প্লাছ y1 বাই k প্লাছ অফ 1 চ' এনেকুৱা ফৰ্মুলা দুইটা ফৰ্মুলা ছেম একো নাই জাষ্ট আমি কি কৰিছোঁ যদি m1 is to m2 ধৰোঁ তেতিয়াহ'লে এইটো ফৰ্মুলা m1 m2 আৰু যদি k is to 1 ধৰোঁ তেতিয়াহ'লে এইটো ফৰ্মুলা ইউজ কৰিবা ঠিক আছে চ' দুইটা ফৰ্মুলাৰ ডিফাৰেঞ্চ বুজি পাইছা ডিফাৰেঞ্চ একো নাই ছেম ফৰ্মুলা জাষ্ট আমি বেলেগ বেলেগ ধৰণে লিখোঁ এতিয়া চোৱা আমি কুৱেশ্যনটো সলভ কৰিম কুৱেশ্যনত চোৱা আমি কি কৰিছোঁ আমাক যদি তুমি m1 is to m2 ধৰা তেতিয়াহ'লে এইটো ফৰ্মুলা ইউজ কৰিবা যদি k is to 1 ধৰা তো মই দুইটা ফৰ্মুলা দি কৰি দিম চ' আনসাৰ ছেম আহিব চাবা চ' ফাৰ্ষ্টত ধৰা m1 is to m2 অনুপাতত ভাগ কৰিছে ঠিক আছে যদি m1 is to m2 অনুপাতত ভাগ কৰে তেতিয়াহ'লে আমি কি জানো চ' লিখা ধৰা হ'ল -1,6 বিন্দুটোৱে -3,10 আৰু 6,-8 বিন্দু সংযোগী ৰেখাক m1 is to m2 অনুপাতত ভাগ কৰিছে ঠিক আছে m2 অনুপাতত ভাগ কৰিছে এতেকে কি হ'ব -1,6 ইকুৱেলছ টু কি হ'ব m1 x2 আমি ফৰ্মুলা জানো m1 x2 এতিয়া x1 x2 কোনটো হ'ব চোৱা এইটো হ'ব আমাৰ x1 y1 x2 y2 ঠিক আছে চ' ইয়াতে লিখি দিয়া m1 x2 হ'ল আমাৰ কিমান 6 প্লাছ m2 x1 তো হ'ব চ' ইয়াতে -3 আছে x1 হ'ব -3 ডিভাইডেড বাই m1 প্লাছ অফ m2 কমা m2 y1 কিমান এইটো 10 প্লাছ m1 y2 হ'ল আমাৰ -8 ডিভাইডেড বাই m1 প্লাছ অফ m2 চ' ইয়াত চোৱা আমাৰ m1 m2 লাগে ঠিক আছে চ' -1,6 ইকুৱেলছ টু এইটো কি লিখিব পাৰোঁ 6m1 -3m2 ডিভাইডেড বাই m1 প্লাছ অফ m2 কমা এইটো হ'ব 10m2 -8m1 ডিভাইডেড বাই m1 প্লাছ অফ m2 এতিয়া চোৱা ছাপ'জ ধৰা x, y ইকুৱেলছ টু 2,3 আছে তেতিয়াহ'লে ইয়াৰ পৰা আমি কি লিখিব পাৰোঁ x ইকুৱেলছ টু 2 y ইকুৱেলছ টু 3 হ'ব ছেম ইয়াতে চোৱা ইয়াতে যদি চোৱা তোমালোকে এইটো আছে -1 টো কি হ'ব এইটোৰ সমান হ'ব আৰু এই 6 টো কি হ'ব এইটোৰ সমান হ'ব ঠিক আছে তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ -1 ইকুৱেলছ টু এইটো 6m1 -3m2 ডিভাইডেড বাই m1 প্লাছ অফ m2 তো ইয়াৰ পাছত এতিয়া কি কৰা বজ্ৰ পূৰণ কৰি দিয়ে এইটোৰ লগত এইটো ইয়াৰ তলত 1 এটা আছে ঠিক আছে তে 1 যদি ইয়াৰ লগত পূৰণ কৰোঁ তেতিয়াহ'লে ছেম থাকিব তো এইটো হৈ যাব 6m1 -3m2 ইকুৱেলছ টু এতিয়া ইয়াৰ লগত যদি -1 টো পূৰণ কৰা কি হ'ব মাইনাছ হৈ যাব গোটেইটো তো -m1 মাইনাছ অফ m2 এতিয়া চোৱা m1 আৰু m1 এক চাইডত লৈ আহা m2 এক চাইডত লৈ যোৱা তো 6m1 এতিয়া চোৱা এইটো 6m1 -m1 যদি ইফালে লৈ আহা তেতিয়াহ'লে +m1 হৈ যাব 6m1 + m1 কি হ'ব 7m1 হৈ যাব আৰু চোৱা এই -3m2 এইটো চাইডত লৈ গ'লে +3m2 হৈ যাব +3m2 আৰু -m2 কি হ'ব 2m2 হৈ যাব তো এইটো হ'ব 2m2 এতিয়া চোৱা ইয়াক m1 বাই m2 ইকুৱেলছ টু কি লিখিব পাৰোঁ 2/7 তাৰ মানে কি হ'ব এতেকে m1 is to m2 ইকুৱেলছ টু কি হ'ব 2:7 অনুপাতত ভাগ কৰিছে ঠিক আছে চ' ইয়াতে লিখিব পাৰা এতেকে -1,6 ঠিক আছে -1,6 বিন্দুটোৱে 2:7 অনুপাতত ভাগ কৰিছে 7 অনুপাতত ভাগ কৰিছে এইটো হ'ল এটা মেথড অল্টাৰনেটিভলি ঠিক আছে অন্য এটা মেথডলি অল্টাৰনেটিভলি এতিয়া যদি আমি k:1 অনুপাত ধৰোঁ তেতিয়াহ'লে চাবা ছেম কি হ'ব 2:7 আহিব মই এইটোও কৰি দিছোঁ ঠিক আছে তোমালোকৰ যিটো ইচ্ছা সেইটো কৰিব পাৰা তে ছাপ'জ ধৰা কি k:1 অনুপাতত ভাগ কৰিছে তেতিয়াহ'লে ফৰ্মুলা কি আছিল -1,6 টো হ'ব কি আমাৰ ফৰ্মুলা আছিল kx2 প্লাছ অফ
kx2 plus of x1 মই ইয়াতে ফৰ্মুলা লিখি দিওঁ kx2 plus of x1 divided by k plus of 1 comma ky2 plus of y1 divided by k plus of 1 এতিয়া চোৱা ইয়াতে বহাই দিয়া -1,6 k x2 কিমান ফৰ্মুলাত চোৱা x2 হ'ল আমাৰ 6 ঠিক আছে x2 হ'ল আমাৰ 6 প্লাছ x1 কিমান x1 হ'ল আমাৰ -3 x1 হ'ল -3 divided by k plus of 1 comma k y2 কিমান চোৱা y2 হ'ল আমাৰ -8 -8 প্লাছ y1 কিমান চোৱা y1 10 নেকি y1 হ'ল আমাৰ এইটো 10 y1 10 divided by k plus of 1 এতিয়া সেম কি হ'ব আগৰ নিচিনা এই -1 টো এইটোৰ লগত ইকুৱেল হ'ব আৰু 6 টো এইটোৰ লগত যিকোনো এটা ইকুৱেল কৰিলে পাবা এইটো যদি এইটোৰ লগত ইকুৱেল কৰা তেতিয়াহ'লে আনসাৰ সেম পাবা এইটোৰ লগত এইটোৰ লগত ইকুৱেল কৰা তেতিয়াহ'লে আনসাৰ সেম পাবা সো মই কি কৰিছো এই -1 ইকুৱেলছ টু কি হ'ব 6k -3 divided by k plus of 1 তো ইয়াৰ পৰা চোৱা আকৌ কি কৰা বজ্ৰ পূৰণ কৰা এইটোৰ লগত এইটো তো ইয়াৰ তলত 1 এটা আছে 1 ইয়াৰ লগত পূৰণ কৰিলে সেম থাকিব তো এইটো হ'ব 6k -3 এইটো হ'ব -k plus of 1 এতিয়া চোৱা -k লৈ আহা এইটো সাইডত কি হ'ব প্লাস k হৈ যাব তো 6k plus k কি হ'ব 7k আৰু -3 এইটো সাইডত লৈ যোৱা কি হৈ যাব +2 ঠিক আছে +3 আৰু +3 এইটো হ'ব -1 এইটো হ'ব 2 তেতিয়াহ'লে k ইকুৱেলছ টু কিমান হ'ব 2/7 সো k 1 অনুপাতত যদি ভাগ কৰে তেতিয়াহ'লে কি হ'ব 2/7:1 তাৰ মানে কি 2:7 অনুপাতত ভাগ কৰিছে আগৰটো চোৱা 2:7 অনুপাতত ভাগ কৰিছে যিকোনো এটা মেথড দি তোমালোকে কৰিলে হ'ল যেটো ফৰ্মুলা মনত থাকে যদি এইটো ফৰ্মুলা ইজি লাগে তেতিয়াহ'লে এইটো ফৰ্মুলা দি কৰিবা যদি আগৰটো ইজি লাগে তেতিয়াহ'লে আগৰটো দি কৰিবা তোমাৰ ইচ্ছা জাস্ট কনসেপ্টটো বুজিলে হ'ল ঠিক আছে মুখস্থ নকৰিবা যে এইটো ফৰ্মুলা নাই সেইটো ফৰ্মুলা দুইটা ফৰ্মুলা সেম একো ডিফাৰেন্স নাই এতিয়া 5 নম্বৰ কোৱেশ্চন চোৱা কোৱেশ্চন নম্বৰ 5 ত কি কৈছে কোৱেশ্চন নম্বৰ 5 ত কৈছে a 1,-5 আৰু b -4,5 বিন্দু সংযোগী ৰেখাখণ্ডক x অক্ষই কি অনুপাতত ছেদ কৰিব নিৰ্ণয় কৰা লগতে ছেদবিন্দুটোৰ স্থানাংক উলিয়াব লাগে ঠিক আছে এতিয়া কি কৈছে দুটা বিন্দু দি আছে আমাক a আৰু b ইয়াতে a আৰু b দুটা বিন্দু দি আছে এই বিন্দু কি কৈছে x অক্ষই কি অনুপাতত ছেদ কৰিব ঠিক আছে এতিয়া x অক্ষত যিকোনো বিন্দুৰ স্থানাংক আমি জানো x, 0 এইতে এই x, 0 বিন্দুটোৱে a b ইয়াতে আছে a ইয়াতে b x, 0 বিন্দুটোৱে এই a b কি অনুপাতত ছেদ কৰিব আমি এটো ওলাব লাগে ঠিক আছে এতিয়া তোমালোকে m1 m2 বা k:1 অনুপাত যিকোনো এটা ধৰি কৰিব পাৰা ঠিক আছে সো a 1,-5 b -4,5 a 1,-5 তো ইয়াতে লিখা সলিউশন কোয়েশ্চন নাম্বার 5 সলিউশন ঠিক আছে দিয়া আছে a 1,-5 আৰু b -4,5 ঠিক আছে এটো বিন্দু দি আছে এতিয়া কৈছে এই বিন্দুটো ধৰা এটো a 1,-5 আৰু এটো বিন্দু b ধৰা -4,5 ঠিক আছে এতিয়া এই বিন্দু কি কৈছে x অক্ষত ছেদ কৰা বিন্দু x অক্ষত ছেদ কৰা বিন্দু যিকোনো বিন্দুৰ স্থানাংক আমি জানো x, 0 ঠিক আছে সো ইয়াতে লিখা আমি জানো যে x অক্ষত থকা যিকোনো বিন্দুৰ স্থানাংক কিমান x, 0 এটো আমি জানো ঠিক আছে এতে লিখা ধৰা হল x, 0 বিন্দুটোৱে a b ক k:1 অনুপাতত ভাগ কৰিছে ঠিক আছে k:1 অনুপাতত ভাগ কৰিছে
এতেকে বিভাজন সূত্ৰৰ মতে আমি কি লিখিব পাৰোঁ x, 0 কিমান হ'ব এইটো kx2 x2 কিমান হ'ব আমাৰ এইটো হ'ব আমাৰ x2 এইটো হ'ল আমাৰ x1 y1 এইটো হ'ব আমাৰ x2 y2 তো kx2 কিমান -4 kx2 প্লাছ অফ x1 কিমান 1 ডিভাইডেড বাই k প্লাছ অফ 1 কমা y2 কিমান 5 প্লাছ অফ y1 কিমান মাইনাছ অফ 5 ডিভাইডেড বাই k প্লাছ অফ 1 এইটো এতিয়া চোৱা আকৌ কি হ'ব আমি অনুপাত ওলাব লাগে ঠিক আছে তাৰ মানে k ওলাব লাগে তো আমি k কৰ পৰা পাম চোৱা আমি যদি এতিয়া এইটোক যদি এইটোৰ সমান কৰোঁ তেতিয়াহ'লে চোৱা ইয়াত x এটা আছে x আমি নাজানো ঠিক আছে তেতিয়াহ'লে আমি ইয়াৰ পৰা k ৰ মান নাপাওঁ আমি যদি এইটোক যদি ইয়াৰ লগত সমান কৰোঁ ইকুৱেট কৰি দিওঁ তেতিয়াহ'লে ইয়াৰ পৰা আমি k ৰ মান পাই যাম ঠিক আছে তো আমি কি লিখিব পাৰোঁ এইটো কিমান হ'ব 5k মাইনাছ অফ 5 ডিভাইডেড বাই k প্লাছ অফ 1 ইকুৱেলছ টু কিমান হ'ব 0 ঠিক আছে এই সেকেন্ড কোঅৰ্ডিনেটটো সেকেন্ড এইটো ইয়াৰ লগত 0 লগত সমান হ'ব ঠিক আছে তো ইয়াৰ পৰা আমি কি পাওঁ চোৱা বজ্ৰ পূৰণ কৰি দিয়ে ইয়াৰ লগত যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে এইটো 0 হৈ যাব আৰু 5k মাইনাছ 5 ইকুৱেলছ টু কিমান হ'ব 0 5k মাইনাছ অফ 5 ইকুৱেলছ টু 0 হ'ব তো ইয়াৰ পৰা k ইকুৱেলছ টু কিমান পাম চোৱা 5k ইকুৱেলছ টু 5 কেনসেল গ'লে k ইকুৱেলছ টু আমি কিমান পাম 1 পাম ঠিক আছে k যদি 1 হয় তেতিয়াহ'লে k:1 অনুপাতত ভাগ কৰিছে তাৰ মানে কিমান হ'ব এতেকে x, 0 বিন্দুটোৱে 1:1 অনুপাতত ভাগ কৰিব লিখা এতেকে x, 0 বিন্দুটোৱে 1:1 অনুপাতত ভাগ কৰিব ঠিক আছে এতিয়া 1:1 অনুপাতত যদি ভাগ কৰে তেতিয়াহ'লে আমি কি কৈছে আমাক এই বিন্দুটোৰ স্থানাংক ল'ব লাগে তাৰ মানে এই x, 0টো কিমান হ'ব ঠিক আছে এতিয়া কি কৰা k ৰ মান ইয়াতে বহাই দিয়া এই যিটো ইকুৱেশ্যন আছে ইয়াতে k ৰ মান বহাই দিয়া তেতিয়াহ'লে x ৰ মান পাই যাবা ঠিক আছে লিখা এতেকে x, 0 এতেকে বিন্দুটোৰ স্থানাংক এতেকে বিন্দুটোৰ স্থানাংক x, 0 ইকুৱেলছ টু কিমান হ'ব ইয়াত k ৰ মান বহাই দিয়া এইটো -4k + 1 এইটো কিমান হ'ব -4k + 1 ডিভাইডেড বাই k + 1 কমা এইটো কি আছিল 5k - 5 ডিভাইডেড বাই k + 1 5k - 5 ডিভাইডেড বাই k + 1 এতিয়া চোৱা k কিমান আছে k হ'ল আমাৰ 1 এইটো k:1 অনুপাতত তেতিয়াহ'লে k কিমান 1:1 অনুপাত কৈছে তে k হ'ব আমাৰ কিমান 1 তো -4 k যদি 1 হয় তো +1 ডিভাইডেড বাই 2 কমা 5 - 5 ডিভাইডেড বাই 2 দিছ এইটো কিমান হ'ব -3/2 কমা 5 - 5 দ্বাৰা 0/2 মানে এইটো হ'ব 0 সো এতেকে বিন্দুটোৰ স্থানাংক কিমান হ'ব -3/2, 0 তাৰ পিছত চোৱা কুৱেশ্যন নম্বৰ 6ত কি কৈছে 6ত কৈছে যদি 1, 2, 4, y, x, 6 আৰু 3, 5 বিন্দু কেইটা এইটো ক্ৰমতে এটা সামান্তৰিকৰ শীৰ্ষবিন্দু হয় তেন্তে x, y উলিওৱা ঠিক আছে এতিয়া চোৱা ইয়াত 4টা বিন্দু দি আছে ধৰা এইটো a এইটো b এইটো c আৰু এইটো d ঠিক আছে এই 4টা বিন্দু কেইটা এটা ক্ৰম যদি সামান্তৰিকৰ শীৰ্ষবিন্দু হয় তেতিয়াহ'লে x, y ওলাব লাগে ঠিক আছে এতিয়া চোৱা সামান্তৰিকৰ শীৰ্ষবিন্দু হ'লে সাপোজ ধৰা এইটো এটা সামান্তৰিক ঠিক আছে এই সামান্তৰিকৰ এইটো a b c আৰু d এইকেইটা হ'ল আমাৰ এইটো এটা সামান্তৰিক যদি এইটো সামান্তৰিক হয় তেতিয়াহ'লে আমি সামান্তৰিকৰ শীৰ্ষবিন্দু হয় তেতিয়াহ'লে আমি x, y ওলাব লাগে এইটো x আৰু এইটো y ওলাব লাগে এতিয়া চোৱা এইটো যদি সামান্তৰিক হয় তেতিয়াহ'লে কি হ'ব কিহঁতৰ এইটো হ'ল কি ac আৰু এই bd ৰ মধ্যবিন্দু যিটো ac আৰু bd ৰ মধ্যবিন্দু এই মাজৰ যিটো বিন্দু আছে এইটো কি হ'ব সমান হ'ব লাগিব তাৰ মানে চোৱা আকৌ বুজাই দিছোঁ সাপোজ ধৰা এইটো এটা সামান্তৰিক ঠিক আছে a b c আৰু d এইটো যদি সামান্তৰিক হয় তেতিয়াহ'লে কি হ'ব এই যিটো ac ৰ মধ্যবিন্দু যিটো আছে সাপোজ ধৰা এইটো মধ্যবিন্দু p আৰু এই bd ৰ মধ্যবিন্দু এই দুইটা ৰেখাৰ মধ্যবিন্দু সেম হ'ব লাগিব ঠিক আছে তাৰ মানে আমি কি কৰিম প্ৰথমতে এই ac ৰ মধ্যবিন্দু উলিয়াম আৰু bd ৰ মধ্যবিন্দু উলিয়াম ঠিক আছে তাৰ পৰা আমি যদি এইটো উলিয়াও তেতিয়াহ'লে আমি x আৰু y পাই যাম চোৱা a আমাৰ কোনটো এইটো a এইটো b এইটো c আৰু এইটো d এতিয়া a আৰু c ৰ মধ্যবিন্দু উলিয়াম
ইকুৱেলছ টু কিমান হ'ব বি আৰু চিৰ মধ্যবিন্দু উলিয়াম ঠিক আছে সো আমি এইটো সলিউশন কৰোঁ সো কুৱেশ্যন নম্বৰ 6 সলিউশন লিখা দিয়া আছে এইটো এ বি চি ডি এটা সমান্তৰিক এতেকে কি হ'ব এ চিৰ মধ্যবিন্দু ইকুৱেলছ টু কিমান হ'ব বি ডিৰ মধ্যবিন্দু ঠিক আছে বি ডিৰ মধ্যবিন্দু এতিয়া মধ্যবিন্দুৰ স্থানাংক সদায় মনত ৰাখিবা ফৰ্মুলা কি আছিল x1 প্লাছ অফ x2 ডিভাইডেড বাই 2 কমা y1 প্লাছ অফ y2 ডিভাইডেড বাই 2 এইটো মধ্যবিন্দুৰ ফৰ্মুলা ঠিক আছে সো ইয়াতে এই ফৰ্মুলাটো ব্যৱহাৰ কৰি লিখা এ চিৰ মধ্যবিন্দু এইটো হ'ল আমাৰ চোৱা এইটো x1 y1 x2 y2 তেতিয়াহ'লে কি হ'ব এইটো x1 প্লাছ অফ x2 বাই 2 x1 কিমান 1 x2 কিমান চোৱা এইটো হ'ল আমাৰ x2 কিমান x তো এইটো হ'ব 1 প্লাছ অফ x1 প্লাছ অফ x2 ডিভাইডেড বাই 2 কমা y1 কিমান চোৱা এইটো হ'ল আমাৰ y1 আৰু এইটো হ'ল আমাৰ y2 সো এইটো কিমান হ'ব 2y1 প্লাছ অফ y2 ডিভাইডেড বাই 2 এইটো হ'ল এ চিৰ মধ্যবিন্দু সেম আকৌ বি ডিৰ মধ্যবিন্দু এইটো হ'ল আমাৰ x1 y1 এইটো হ'ল আমাৰ x2 y2 এটা কিমান হ'ব x1 প্লাছ অফ x1 কিমান 4 x2 কিমান 3 তো এইটো কিমান হ'ব 4 প্লাছ অফ 3 বাই 2 কমা y1 প্লাছ অফ y1 কিমান y আৰু y2 কিমান 5 তো এইটো কিমান হ'ব y প্লাছ অফ 5 ডিভাইডেড বাই 2 এতিয়া চোৱা এইটো কি হ'ব এই যেটো আছে এই প্ৰথমটো ইয়াৰ প্ৰথমটোৰ লগত ইকুৱেল হ'ব ইয়াৰ সেকেন্ডটোৰ লগত ইকুৱেল হ'ব ঠিক আছে তাৰ মানে আমি এইটো কি লিখিব পাৰো 1 প্লাছ অফ x বাই 2 ইকুৱেলছ টু কিমান হ'ব 7 বাই 2 ঠিক আছে আৰু কিমান হ'ব 2 প্লাছ অফ 6 তাৰ মানে 8 বাই 2 ইকুৱেলছ টু কিমান হ'ব y প্লাছ অফ 5 বাই 2 তো ইয়াৰ পৰা আমি কি লিখিব আছে 2 কেনসেল যাব ইয়াৰ পৰা x আমি কিমান পাম x ইকুৱেলছ টু 1 প্লাছ অফ x ইকুৱেলছ টু 7 তাৰ মানে x ইকুৱেলছ টু কিমান 6 আৰু ইয়াৰ পৰা 2 কেনসেল y প্লাছ অফ 5 ইকুৱেলছ টু কিমান 8 তেতিয়াহ'লে y ইকুৱেলছ টু কিমান হ'ব 8 - 5 মানে 3 তো x আৰু y ৰ মান পাই গলো x ইকুৱেলছ টু 6 y ইকুৱেলছ টু 3 এইটোৱে হ'ল আমাৰ আনসাৰ যদি ভিডিওটো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিবা আৰু এটা কনসেপ্ট লাষ্টত বুজাই দিছো চোৱা আমাৰ ইয়াতে মধ্যবিন্দুৰ স্থানাংক মই কৈছো x1 প্লাছ অফ x2 বাই 2 আৰু y1 প্লাছ অফ y2 বাই 2 এইটো কিয় মধ্যবিন্দুৰ স্থানাংক আমি মধ্যবিন্দু চোৱা মানে কি a আৰু b ঠিক আছে এইটোৰ a ৰ স্থানাংক x1 y1 আৰু b ৰ স্থানাংক x2 y2 এতিয়া মধ্যবিন্দু সাপোজ ধৰা এইটো মধ্যবিন্দু যদি হয় তেতিয়াহ'লে ইয়াতো 1 থাকিব ইয়াতো 1 থাকিব ঠিক আছে মানে ইফালে 1:1 অনুপাতত ভাগ কৰিব মধ্যবিন্দু যদি হয় তেতিয়াহ'লে 1:1 অনুপাতত ভাগ কৰিব এতিয়া আমি এইটো p x, y ৰ স্থানাংক এতিয়া 1:1 অনুপাতত ভাগ কৰিলে চোৱা অৰিজিনেল ফৰ্মুলাটো কি আছিল অৰিজিনেল ফৰ্মুলা আছিল আমাৰ m1 x2 প্লাছ m2 x1 ডিভাইডেড বাই m1 প্লাছ অফ m2 এতিয়া চোৱা ইয়াতে m1 কিমান 1 m2 1 তেতিয়াহ'লে ইয়াত যদি আমি বহু m1 m2 ৰ মান তেতিয়াহ'লে কি হ'ব 1 * x2 তাৰ মানে x2 1 * x1 মানে x1 ডিভাইডেড বাই 1 প্লাছ 1 কিমান হ'ব 2 সেইকাৰণে x1 প্লাছ x2 বাই 2 সেম ইয়াতে থাকিব m1 y2 প্লাছ m2 y1 ডিভাইডেড বাই m1 প্লাছ অফ m2 এতিয়া চোৱা m1 m2 যদি 1 1 বহাই দিওঁ তেতিয়াহ'লে কি হ'ব y1 প্লাছ অফ y2 বাই 2 সো এইটো কি হ'ব মধ্যবিন্দু যদি হয় তেতিয়াহ'লে ডাইৰেক্ট মনত ৰাখিবা m1 m2 নালাগে মধ্যবিন্দু হ'লে 1:1 অনুপাতত ভাগ কৰিব আৰু 1:1 অনুপাতত ভাগ কৰিলে মধ্যবিন্দুৰ স্থানাংক হ'ব x1 প্লাছ অফ x2 বাই 2 y1 প্লাছ অফ y2 বাই 2 সো এইটো হ'ল কনসেপ্ট সো যদি ভিডিওটো ভাল লাগিছে আকৌ এবাৰ কৈছোঁ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিবা মোৰ চেনেলত তোমালোকে প্ৰতিটো চেপ্টাৰৰ ডিটেইল ভিডিও সলিউশন পাবা থ্যাংক ইউ